তই চকুৰ আগত লোৱা শেষ চাৱনিটো আৰু দীঘল উশাহকেইটাই মোক পগলা কৰি আছে অ'। প্ৰিয় বন্ধু-বান্ধৱীসকল, কণমানি জীয়ৰ মৃত্যুৰ পিছত পিতৃ মৃদুল কলিতাৰ এটা হৃদয় কপোৱা ফেচবুক পোষ্ট, আৰু সেই পোষ্টটোত পিতৃ মৃদুল কলিতাই লিখিছে যে শান্তিত থাকিব পৰা নাই অহোন, কোঠাটোত আহিলেই উকা বিছনাখন, তই যে আৰু নাই, মা পাগলীৰ দৰে হৈ আছেও, কি পাপ কৰিছিলো অহোন, তই ইমান জীয়া জুই কুৰা কিয় দি গলি অ, তোৰ একো একোটা অভাৱ হ'ব নিদিলো যোৱা দুবছৰত, তই অকলশৰে থাকিব পৰা হ'লি পথাৰৰ মাজত, আমাকো সোনকালে লৈ যাওঁ তোৰ ওচৰত, তই পাৰিছ ন থাকিব, তোৰ ইমানবোৰ নতুন কাপোৰ পিন্ধাই নহ'ল, কালি মানুহে নি জ্বলাই দিলে, গাড়ীখন উলিয়াবই নোৱাৰোঁ, তই যে যাওঁ মোৰ লগত, এতিয়া আৰু উঠিব কোন গাড়ীত, তোৰ বাবে গধূলি আৰু বজাৰ কৰিব নালাগে মই, মাৰলৈ এবাৰ বেয়া নালাগিলনে, মাৰ চুলিত ধৰি টানিব কোনে, সোনকালে আমাৰো এটা দুৰ্ঘটনা হওক যাতে তোৰ লগতেই থাকিব পাৰোঁ, তই তেতিয়া আৰু ভয় নাখাও, তই শক্তি দে তাৰ পৰা, আমি জীয়াই থাকি কি কৰিম, তই চকুৰ আগত লোৱা সেই চাৱনিটো আৰু দীঘল উশাহকেইটাই মোক পগলা কৰি আছে অ, তোক ভাল কৰিব নোৱাৰিলোঁ, তোৰ বাবে কোনো এটা চেষ্টাই আমি তথা অসমবাসীৰ সহায়ত ক্ৰুটি ৰখা নাছিলোঁ। প্ৰিয় বন্ধু-বান্ধৱীসকল, কথাখিনি কওঁতে অলপ কষ্ট হৈছে, যদি আজিৰ এই ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।